পেলে পয়সা পকেটে থৈছো এটিএম তো তাতে পেলাই দি মোৰ ডাউট হৈছিল কি কৰিছ মানে পৰি গৈছে ঘৰ গুচি গৈছো আচ্ছা বেলতৰাত গৈ পেলে আকৌ পয়সা ওলাবলগীয়া হৈছে এটিএম খন নাই এনেকে চুৰ চাই আছে হা ইহঁত একো পাই এটিএম ভৰাই নোলাই আকৌ ভৰাই এনেকে মোৰতো ভয় লাগিছে যদি तो हेलो फ्रेंड्स वेलकम बैक टू माय सेकंड चैनल जनार्दस ब्लॉग और पुन प्रथम बारे मैं मोटो ब्लॉगिंग एक्चुअली आज दिन तो बहुत क्या काम आसे तो इतना ऊल् ज्योतिहतर घर ले तो प्रथम जाऊँ ज्योतिहतर घर मानने ज्योतिरे काम आसे तो तार लगत जा मैं ओके टर्न तो लै लो ओके तो इतना कौत कौत जा गोटेखि कह आसो कि जी चेनेल नतुन है इतने सबसक्राइब कर ना तो सबसक्राइब कर दिखते बेल आइकन प्रेस कर नपहर जीवन प्रथम बारे मैं मोटो ब्लॉगिंग करो ये भिडियो आपनलोके आज मोर फेस देखा नपाय आज इनक चल फुरी कारण दिन तो बहुत बेसि काम आसे तो काम मजेरे इनक ब्लॉगिंग गई आसो दुई मिनट मान लगे जोटी तो घर पाते तो इने मोर देरी कारण मूल जोटी दसटा बजाते माति और इतना बजिले साढ़े दसटा और इतने रास्तार मजद कथ पाती थी इनके हम कि जे हब और मानुबिल रास्तार मजद कथ पाते इन रास्ता तो सरु सफर कैसा है ये सफर मंजिलों की ना है कोई खबर सफर कैसा है ये सफर ओके तो आ पा गलो ज्योतिहतर घर तो इतना सोकाले सोकाले जा बहुत बेसि देरी गालिये दिए निकी तक कारण मूल दसटा बजाते कैसे मैं दसटार बेसिये हो गल साढ़े दसटार बेसि हल दसटा चल्लिस मान हल जीत आम हाथ समय बहुत कम आज कारण दो बजार कार्फ्यू हो जा तार आगते आम गोटेखी काम शेष कर पे लगे उफ राम गरम तो मानने बहुत बेसि खुली फिले साउ ना ना रेडी ना जल्दी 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 देरी से देरी से सोकाले ऊल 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 ये इंडियन जुगार भी इंडियन जुगार सो आम जाए ज्योति कत जाम आज दिन तो आज आम किम से गोटेखी क्या रास्त कै आसो ज्योतिर भंटी और आम भाईटी प्रणव यहाँ दूटा स्कूटी आब आम ज्योति और मैं बैक जा कै थको रास्त कै आसो तक ये ऊल् दस टानी दस हाथ तो एक्चुअलि ज्योति और मैं ज्योति भंटी और प्रणव आम चार एक गई आसो प्रथम जा जि एम सी एच कारण ज्योतिर कर कोविड टेस्ट कारण तरहिले यस परहिले तब हेरी कोलकाता तार किसान पेंडिंग काम आसे तार शूटिंग्स किसान आसे जोने जोने इतने ज्योतिक धरव पे मैं कार कथा कह आसो कौन ज्योति शर्मा तो मोर डेसक्रिप्शन तार फेसबुक प्रोफाइल लिंक मैं फेसबुक पेजर लिंक दिया है और तार यूट्यूब चेनेल लिंक दिया है आप लोग गई सबसे गम पा मैं कार कथ कह आसो तो आम जा प्रथम जे एम सी एच तार पास तक गई पे जो कोविड टेस्ट करवा लगे कोविड टेस्ट करवा हर पीछे आम जा डी सी ऑफिस क्या पर्मिशन कारण क्या सौ कन्सार्ट आए वर्चुअल कन्सार्ट तो तार कारण आम पर्मिशन उलियबले जा लगे डी सी ऑफिस तो आम गई थको अपना व्यू तो एन्जॉय करक कर अगर मगर कैसा है ये सफर ओ भाई साहब किमान बेसि ट्रेफिक मैंने आज आम कई पाम ने मैंने आज गोटेखी काम कमप्लीट हमने ना मैं तक मोर चिंता लगे और ज्योतिर मोर ज्योति तक चिंता लगे आज मैं इतना कर्फ्यू आवर आगत आम काम हमने इन बेसि जाम बुलेट फोन कर सरक एक्सिडेंट हो मैंने एल्टो एखने बुलेटक खुंदी आने बुलेट खुने एल्टो खुंदी आने नजानो बुलेट खुन पड़ी आम देखिल जास्ट तो सह और यूसे दिसपुर कलेज रोड और मोरे इलाका आखिरी 2016-17 मैं मैं इते पढ़ी
তো এয়াই দিছপুৰ কলেজখন, গেটখনকে চাওঁ যাওঁ এপাক এয়া। আৰু এটা কথা মই ক'ব বিচাৰিছোঁ, মানুহবিলাকৰ মানে বহুত বেছি উৎপাত লাগে, মানে সোনকালে যোৱাটোৰ বহুত বেছি উৎপাত লাগে, সেইটো কাৰণে একচুৱেলি দুৰ্ঘটনা বহুত বেছি হয় মানুহবিলাকৰ। তো মোৰ ফালৰ পৰা এইটোৱে ৰিকুৱেষ্ট যে আপোনালোকে লগা হ'লে 10 মিনিট আগত ওলাওক, ক'ৰবাত যাবলগীয়া হ'লে 10 মিনিট 15 মিনিট আগত ওলাওক। আমাৰ বাৰু আজি অকণমান লেট হৈছে বাৰু, সেইটো বেলেগ কথা, কিন্তু আমি সদায় টাইমতে ওলাওঁ। কিন্তু আপোনালোকে যাতে 10 মিনিটমান 15 মিনিটমান আগতে ওলাওক, তেতিয়া আপোনালোকে সময়ত গৈ পাব। কাৰণ আপোনালোকে যদি একদম মূৰামূৰি টাইমত ওলায় তেতিয়া মানে প্ৰব্লেম হৈ যায়, আৰু দেখিছেনে সেইটো কাৰণতে এক্সিডেণ্টবিলাক হয়, মানে সোনকালে গৈ পাব লাগে, আকৌ 2টা বজাত কাৰ্ফিউ হৈয়ে যায় সেইটো কাৰণে। তো আমি আহি পালোঁ GMCH মানে ভাঙাঘৰ। তো মই যদি নমাই দিওঁ তাৰপিছত বাইকখন পাৰ্ক কৰি লওঁ। তো নামিলে নহ'লে এইফালে থৈ দিওঁ। স্কুটি ক'ত থৈছ? সেইখন নেকি? অঁ মই তাত থৈ দিওঁ সেইখন। এতিয়া বাজিলে হেৰি 11:20। মই সৰুতে কি ভাবিছিলোঁ না, ভাঙা ঘৰটো ভাঙা হ'ব, ভাঙা হয়। মই সৰুতে ভাবিছিলোঁ আৰু ভাঙা ঘৰটো ভাঙা হ'ব। তুমি কি ভাবিছিলা? ভবাই নাছিলোঁ, কিন্তু এবাৰ যেতিয়া আহিছোঁ দেখিছোঁ নহয় ভাঙা নহয়। তাকে মোৰ এবাৰ কি আছে না, ইয়াতে দেউতা আমাৰ হস্পিটেলত থাকোঁতে এই ATMখন যে ইয়াতে ATMটো যে আছে ঔষধ ল'বৰ কাৰণে ATMত গৈছোঁ, মানে পইচা ওলাইছোঁ, ওলাই ফেলে পইচা পকেটত থৈছোঁ, ATMটো তাতে পেলাই দিছোঁ। মোৰ ডাউট হৈছিলে কি কৰিছে, মানে পৰি গৈছে, ঘৰ গুচি গৈছোঁ, বেলতলাত গৈ পেলাই আকৌ পইচা ওলাবলগীয়া হৈছে, ATMখন নাই, বিচাৰি বিচাৰি আহিলোঁ, তেতিয়া তাই আছিলে লগত, এনেকৈ এনেকৈ আকৌ আহিছোঁ, আহি পেলাই ইয়াতে ছিকিউৰিটি গাৰ্ডকেইটাক সুধিছোঁ, সিহঁতে নাই পোৱা বুলি কৈছে প্ৰথমতে, তাৰপিছত আইডেণ্টিফিকেশ্যন কৰিছে, অঁ ঠিক আছে তুমি হয়নে, কেনেকৈ পেলালা, কি পেলালা, তোমাৰে হয় বুলি কেনেকৈ আমি ভাবিম। তাৰপিছত মই দেখুৱালোঁ ফোনৰ পৰা এপটো খুলি, একাউণ্ট নম্বৰ, আইডি এইবিলাক দেখুৱালোঁ, তাৰপিছত দিছে আৰু। আমি এনেকৈ পইচা ওলাইছোঁ, ছাইডৰ 2টা মানুহ আমাক এনেকৈ থিয় হৈ চাই আছে, হা সিহঁতক একোপা এতিয়া ভৰাই নোলাই, আকৌ ভৰাই এনেকৈ, মোৰতো ভয় লাগিছে, যদি আৰু মই চেক কৰিছোঁ তাতে কেমেৰা চেমেৰাটো থোৱা নাই। অঁ আমি ৰ'দত কিয় থিয় হৈ আছোঁ? তাকে বহুত বেছি ৰ'দ দিছে, আমি অকণমান যাওঁ ভিতৰত গৈ পেলাই বহোঁ। তো আমি ভিতৰত আহি পেলাই বহিলোঁ, সেয়া বনু আৰু এইফালে প্ৰণৱ আৰু সেইফালে জ্যোতি আছে, তাই এটা টেষ্ট কৰিব আছে, যাব পাৰোঁ আমি? তো হৈ গ'ল জ্যোতিৰ টেষ্ট কৰা, এতিয়া যাব লাগে আমি DC অফিচ। বাইকখন প্ৰথমতে ওলাই লওঁ, মানুহবিলাকে গাড়ীবিলাক কেনেকৈ পাৰ্ক কৰে, অকণমান চাই চিতি পাৰ্ক কৰিব লাগে যাতে কাৰো অসুবিধা নহয়, কিন্তু কি ক'ম আৰু এয়াই আৰু। হেল্ল' কি খবৰ, ভাল? তো বহুদিনৰ পিছত দীঘলী পুখুৰীৰ ফালে আহিছোঁ, যাৰ যাৰ মনত পৰিছে চাই লওক এই ৰাস্তাটো, যাৰ যাৰ মনত পৰিছে আৰু দীঘলী পুখুৰীখন, আৰু এই ৰাস্তাটো চাগে বহুতৰ মনত পৰিছে, ক'জ বহুতো মেমৰিজ আছে বহুতৰ, যোনে চাইছে সিহঁতে চাগে মনত পৰিছে আৰু। তো আমি আহি পালোঁ DC অফিচ আৰু ফটাফট আমি আমাৰ কামখিনি কৰি ফেলে ওলাই দিওঁ, বহুত বেছি গৰম লাগিছে, আমি অনুভৱ কৰিব পাৰিছোঁ মানে কিমান বেছি গৰম লাগিছে। ইয়াতে আৰু মই ভিডিঅ' নকৰোঁ, ইয়াৰে কামখিনি পটাপট কৰি লওঁ, কৰি পেলাই ঘৰ যাব লাগে, বহুত বেছি গৰম লাগিছে আৰু নোৱাৰিছোঁ মানে, আমি অৱস্থা বেয়া হৈ গৈছে আমাৰ। তো আহি পালোঁ জ্যোতিহঁতৰ ঘৰত আৰু এতিয়া ভাতটো খাই লওঁ, ইয়াতে ধুনীয়াকৈ মাছ বনাইছে আৰু ইয়াৰ ভাত পটাপট ভাতখিনি খাই লওঁ, ভোকো লাগিছে, তাৰপিছত ঘৰলৈ যাওঁ। তো ভাত পানী খোৱা হ'ল ধুনীয়াকৈ আৰু এতিয়া ওলাই দিছোঁ ঘৰলৈ বুলি, কাৰণ বহুত বেছি অশান্তি লাগিছে, অশান্তি মানে বহুত বেছি গৰম লাগিছে, আজি ৰ'দ মানে ইমান বেছি আছিল কি ক'ব আৰু, সেইদিনাখন শ্বুটিঙতো ইমান বেছি গৰম, আজিও মানে গৰম, আৰু কামখিনি বাৰু হ'ল আমাৰ গোটেইখিনি। তো এতিয়া যাওঁ ঘৰলৈ আৰু এয়া আমাৰ ঘৰৰ ফালে মানে যোৱা ৰাস্তাটো চাওক, হাইৱেৰ ওচৰতে এইটো ৰাস্তা, 7 নম্বৰ গলি। তো ৰাস্তাটোৰ অৱস্থা চাওক, এতিয়াতো বৰ্তমান বহুত বেছি ভাল আছে, মানে ৰ'দ দিছে কাৰণে শুকাই আছে বুলি ক'ব পাৰে, আমাৰ কাৰণে এইটোৱে বহুত বেছি ভাল ৰাস্তা, নহ'লেতো একেবাৰে অৱস্থা নোহোৱা হৈ থাকে মানে। আৰু এইখিনি আমাৰ এডভেঞ্চাৰ গাত আছে, ইয়াতে সেইফালে গ'লেও
কিন্তু মই শর্টকাট লব কানছা ভাই ভাত খালি নাই খালো নাই খালো ওকে ফাইনাল কেসা হ্যায় ইয়ে সফর তো আজিকালি ইমানে আছিল। যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। তো আজিকালি বাই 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 বাই।